শনিবাৰ শনিদেৱৰ দিন হয়। পুৰাণৰ কথা অনুসৰি শনিদেৱ সূৰ্যদেৱৰ পুত্ৰ হয়। ব্ৰহ্মাদেৱৰ আশীৰ্বাদৰ দ্বাৰা পুষ্ট হৈ শনিদেৱৰ শক্তি সূৰ্যদেৱতকৈ অধিক আছে। প্ৰত্যেক ব্যক্তিৰে ৰাশিত শনিদেৱ 2 বছৰ 6 মাহৰ পৰা 7 বছৰ 6 মাহলৈ থাকে। যিকোনো ব্যক্তিৰে কুণ্ডলীত শনি অহাৰ 3 মাহ আগৰ পৰাই শনিদেৱে নিজৰ প্ৰভাৱ দেখুৱাব আৰম্ভ কৰে। প্ৰত্যেক মানুহৰে জীৱনত শনি 3ৰ পৰা 4 বাৰ আহে। প্ৰত্যেক মানুহৰে জীৱনত শনি তেওঁৰ কুণ্ডলীত থকা গ্ৰহ অনুসৰি তেওঁৰ প্ৰভাৱ দেখুৱাব ধৰে। যিমান পাৰে শনিৰ বক্ৰ দৃষ্টিৰ পৰা বাচি থাকিব লাগে। শনিদেৱৰ নম্বৰ 8 হয়। আজি আমি আপোনালোকক এনেকুৱা কেইটামান বস্তুৰ বিষয়ে ক'ম যিকেইটা বস্তু শনিবাৰে ক্ৰয় কৰিব নালাগে। এইকেইটা বস্তু ক্ৰয় কৰিলে আপোনাৰ ঘৰখনত বহুত অমংগল হ'ব পাৰে। আহকচোন সেই বস্তুকেইটাৰ বিষয়ে জানি লওঁ। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। শনিদেৱৰ নম্বৰ 8 হয় আৰু আমি আপোনালোকক এনেকুৱা 6বিধ বস্তুৰ বিষয়ে ক'ম যিকেইটা বস্তু শনিবাৰে ভুলতেও নিকিনিব। নম্বৰ 1, লোহা। শনিবাৰে ভুলতেও লোহা নাইবা লোহাৰে তৈয়াৰী যিকোনো সামগ্ৰী ক্ৰয় নকৰিব। সেইটো বস্তু সৰু হওক নাইবা ডাঙৰেই হওক, যেনে ধৰক বেজীৰ পৰা গাড়ীলৈ, এইবোৰ সামগ্ৰী শনিবাৰে ক্ৰয় নকৰিব। ৰজা বিক্ৰমাদিত্যই শনিদেৱক এখন লোহাৰ আসন দিছিল, যিখন আসনত শনিদেৱে খওঁতে নিজৰ বক্ৰ দৃষ্টি দিছিল। তেতিয়াৰ পৰাই মানি অহা হৈছে যে শনিবাৰে যিকোনো লোহাৰ সামগ্ৰী ক্ৰয় কৰিব নালাগে। কিন্তু ইয়াৰ বিপৰীতে শনিবাৰে শনিদেৱক লোহাদান কৰি সন্তুষ্ট কৰিব পাৰে আৰু আপুনি ইয়াৰ শুভফলো প্ৰাপ্তি কৰিব পাৰে। নম্বৰ 2, চামৰা। শনিবাৰে চামৰা নাইবা চামৰাৰে তৈয়াৰী যিকোনো সামগ্ৰী ক্ৰয় নকৰিব, যেনে বেল্ট, পাৰ্চ, চামৰাৰ জোতা চেণ্ডেল ইত্যাদি ভুলতেও নিকিনিব। শনিবাৰে এইবোৰ সামগ্ৰী ক্ৰয় কৰিলে আপোনাৰ সফলতাত বাধা আহিব পাৰে। নমস্কাৰ, গ্ৰহান্তি জ্যোতিষ কাৰ্যালয়ৰ তৰফৰ পৰা সমূহ ভক্তপ্ৰাণ ৰাইজক আগন্তুক মহাশিৱৰাত্ৰিৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। ভগৱান শিৱই আপোনাৰ সকলোবোৰ মনোকামনা পূৰণ কৰক, সুখ সমৃদ্ধিৰে ভৰি পৰক আপোনাৰ ঘৰখন। তাৰে কামনাৰে আমাৰ ঠিকনা হ'ল গ্ৰহান্তি জ্যোতিষ কাৰ্যালয়, বিজয়নগৰ কমাৰ্চ কলেজ ৰোড, মোবাইল 8876873806। ধন্যবাদ। নম্বৰ 3, তেল। শনিবাৰে যিকোনো তেল ঘৰত আনিব নালাগে। শনিবাৰে ঘৰত তেল আনিলে সেই ঘৰখনত দুখ কষ্ট আৰু ৰোগে আগুৰি ধৰে। ইয়াৰ বিপৰীতে শনিবাৰে শনিদেৱক তেল উচৰ্গা কৰিলে শনিদেৱ বহুত সন্তুষ্ট হয়। নম্বৰ 4, কয়লা। শনিবাৰে ঘৰত কয়লা অনাটো বৰ্জিত মানা হয়। কয়লা কলা ৰঙৰ হয়, কয়লা ইন্ধন হয় আৰু যিকোনো প্ৰকাৰৰ ইন্ধন শনিবাৰে ঘৰলৈ আনিব নালাগে। এইবোৰ ঘৰত আনিলে আপোনাৰ বেয়া সময় আৰম্ভ হৈ যাব পাৰে। নম্বৰ 5, কলাতিল। শনিবাৰে কলাতিল ক্ৰয় কৰাটো বৰ্জিত মানা হৈছে। শনিৰ দশাত কলাতিলৰ দান কৰাটো বিশেষ মহত্বপূৰ্ণ হয়। কিন্তু শনিবাৰে ঘৰত কলাতিলৰ আগমন মানে ঘৰত শনিদেৱৰ আগমন হোৱাৰ দৰে হয়। নম্বৰ 6, নিমখ শনিবাৰে ক্ৰয় নকৰিব। শনিবাৰে ক্ৰয় কৰা নিমখে ঘৰত বেমাৰ বৃদ্ধি কৰিব পাৰে। শাস্ত্ৰ অনুসৰি শনিদেৱক ন্যায়পালকৰ অধিকাৰ দিয়া হৈছে। ধনী হওক গৰীব হওক কোনেও তেওঁৰ প্ৰভাৱৰ পৰা বাচি থাকিব নোৱাৰে। শনিদেৱৰ বক্ৰ দৃষ্টিয়ে বহুত ধনী ধনী ব্যক্তিক ধ্বংস কৰি দিব পাৰে। শনি হোৱাৰ সময়টো লাহে লাহে আহে আৰু যোৱাৰ সময়তো লাহে লাহে যায়। অৰ্থাৎ শনি আমাৰ জীৱন যেতিয়া আহে বহুত বছৰলৈ থাকি যায়।